বহুত আমাৰ মই আঠাইছ চালকে লিখিলো কৃষ্ণ বাঁহে আছে বহুত বাঁহ ডাঙৰ নে সৰু ডাঙৰ চব ডাঙৰ বুৰণি আছে প্ৰতি বছৰ এনেকৈ পৰিয়ে থাকে নেকি পৰিয়ে থকা বাঁহ আছে বছৰেকত তিনিমান দিয়ে নেকি মোৰ সন্ধিয়া আহিছিলোঁ জব কাৰ্ডৰ পৰা সেইটাৰ পৰা ল'ৰা লৰিকে দেখিলে দৌমাৰি গ'লো দৌমাৰি ধৰি আনো ধৰি আনি সেই ইয়াতে থলোহি তাৰপৰা মোৰ ডাঙৰ ল'ৰাটোক প্ৰায় বান্ধি থৈ দিলে এতিয়া বন বিভাগক চমজাই দিছে আপোনালোকে কিমান আছে ইয়াত আৰু বৰটোকোলা আছে বহুত আছে এতিয়া আমি ৰাইজৰ খবৰ অনুসৰি এই বকাটা নেমুগুৰি গাঁৱত এই দুৱাৰা গাঁৱত আপোনাৰ বিৰল প্ৰজাতিৰ বৰটোকোলা উদ্ধাৰ কৰিবলৈ সক্ষম হওঁ ৰাইজৰ সহযোগত এতিয়া এইটো উদ্ধাৰ কৰি নি আমি অৱশ্যে যথেষ্ট দুৰ্বল হৈ আছে ই ইয়াক ট্ৰিটমেণ্ট কৰিব লাগিব ট্ৰিটমেণ্ট কৰাৰ পিছত ই যেতিয়া সফল হ'ব আমি তেতিয়া ইয়াক মুকলি কৰি দিয়াৰ ব্যৱস্থা কৰিম পূৰ্বতো ইয়াৰ পৰা দুটা তিনিটামান কেইবাটাও নিয়া হৈছে হয় আৰু ইয়াতো মানে যথেষ্ট বৰটোকোলা বাঁহ আছে এই ক্ষেত্ৰত আপোনালোকে কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব এতিয়া ধৰক প্ৰাকৃতিকভাৱে যি অঞ্চলত এইবিলাক থাকে তাত থাকিবই সকলো অঞ্চলততো এইবিলাক বস্তু পোৱা নাযায় আজিকালি আৰু যি আছে ৰাইজে এওঁলোকক থাকিবৰ কাৰণে সুবিধা কৰি দিয়াটোহে আমি বিচাৰোঁ আৰু এনেকৈ যদি কিবা এটা প্ৰাণীবিলাকৰ সমস্যা আহি পৰে তেতিয়া আমাক এতিয়া খবৰ দিছে আমি আহিছোঁ আৰু ইয়াক যিখিনি ব্যৱস্থা হাতত ল'ব লাগে আমি ল'ম লৈ আকৌ মানে বনৰীয়া বস্তু আমি বনত মেলি দিম আৰু নিজৰ স্থান তেওঁলোকে বাছি ল'বই ইয়াক চিকিৎসা কৰা হ'ব এতিয়া হয় হয় চিকিৎসা কৰা এতিয়া ক'লৈ লৈ যাব আপোনালোকে এইটো এতিয়া আমি শিৱসাগৰ আঞ্চলিক বন কাৰ্যালয়লৈ লৈ যাম তাৰপৰা নি আমি ভেটেনেৰীত ট্ৰিটমেণ্ট কৰিম আগতেও তেনেকৈ আমি ট্ৰিটমেণ্ট কৰি আছোঁ এতিয়াও এটা বৰটোকোলা আছেই আমি ট্ৰিটমেণ্ট কৰি ইতিমধ্যে তাক মেলিব পৰা অৱস্থা এটা কৰিলোঁগৈ এতিয়া ভাল অৱস্থা এটা হৈছে তাৰ ই কিমান দিন এই খুব সোনকালে সুস্থ অৱস্থালৈ আহিব বুলি আমি অনুভৱ কৰিছোঁ।